নমস্কাৰ বন্ধুসকল, গগৈ চিন্তি ব্লগৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু বিহুত মানে কি হৈছে, বিহুৰ পিঠা খাই খাই মানে একদম আমনিলৈ গৈছে। জাল জলপান কিমান খাব আৰু ন, অলপ স্পাইচি টাইপ কিবা এটা খাবলৈ মন গৈছে। তেতিয়াহ'লে ব'লক বৰ বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চ' ফাইনেলি একদম ৰেডি হৈ গ'ল হৈছেনে? এইপিনে চিকেন চাওমিন লৈ লৈছোঁ ধুনীয়াকৈ। ইয়াৰ চাওমিন দিয়া চিকেন চাওমিন লৈ লোৱা হৈছে আৰু এইফালে কণী আছে, দুটা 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 আছে। আৰু এইপিনে চিলি আছে, গ্ৰীণ চিলি। আৰু এইপিনে আছে পিঁয়াজ আছে আৰু চচ দি লোৱা হৈছে। ব'লক তেতিয়াহ'লে আমি আৰম্ভ কৰোঁ আৰু আমি এতিয়া খাম। আপোনালোকে মানে ভিডিঅ'টো চাওক আৰু এনজয় কৰক, সকলোকে চাই থাকিব ধুনীয়াকৈ। ষ্টাৰ্ট কৰোঁ, 1 2 3। আপোনালোকেও খাব লাগে চিকেন চাওমিন, মমো কাটিবলৈ লাগে। এইটো চাওক, এটুকুৰা মোৰ মমো ওলালে, এটুকুৰা দেখিলে মজাই আহে। Thank you.
টেষ্টি লাগিল খাই খোৱা আকৌ ডাঙৰকৈ ক'ব লাগিব তো ইমানেই আছিল আজিৰ ভিডিঅ'টো আপোনালোকক দেখুৱালোঁ আৰু অলপ খাবলৈ মন গ'ল আৰু খাই দিলোঁ আনি পিনি আৰু আপোনালোককো দেখুৱালোঁ শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো চাই কেনে পালে জনাব আৰু ভিডিঅ'টো চাই লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ সামৰিছোঁ নতুন এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বাই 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 বাই